কোন সমষ্টিৰ পৰা নিৰ্বাচন খেলিব দীপাঙ্ক লুৰিনে আসুৰ উপদেষ্টা পদত থাকিবনে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য এটা ৰাজনৈতিক দলৰ একাংশ নেতাকৰ্মীয়ে শীঘ্ৰে যোগদান কৰিব আসুৰ নতুন ৰাজনৈতিক দলত প্ৰাগ নিউজ এক্সক্লুচিভ শীঘ্ৰে আসুৰ মজিয়াৰ পৰা গঠন হ'ব এটা আঞ্চলিক ৰাজনৈতিক দল ইয়াকে লৈ খনে খনে বৈঠকত বহিছে আসুৰ নেতৃত্ব পিছে আসুৰ সভাপতি সম্পাদক দয়ে কোন সমষ্টিৰ পৰা নিৰ্বাচন খেলিব সৌদিশে খবৰ ওলাইছে আসুৰ সভাপতি দীপাংক নাথে দুধনৈ অথবা গোৱালপাৰাৰ পৰা নিৰ্বাচন খেলিব কিন্তু নহয় আমাৰ হাতত আহি পৰা এক্সক্লুচিভ খবৰ মতে দীপাংক নাথে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়াব পূব অথবা পশ্চিম গুৱাহাটী সমষ্টিৰ পৰা যদি পূব গুৱাহাটী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়ায় মূল প্ৰতিদ্বন্দ্বী হ'ব বৰ্তমানৰ বিজেপিৰ মন্ত্ৰী সিদ্ধাৰ্থ ভট্টাচাৰ্য একেদৰে চৰ্চিত হৈ আছে আসুৰ সম্পাদক লুৰিণজ্যোতি গগৈয়ে দুলিয়াজান অথবা নাহৰকটীয়াৰ পৰা নিৰ্বাচন খেলিব কিন্তু তিনখাঙৰ পৰা নিৰ্বাচন খেলাৰ পূৰ্ণ সম্ভাৱনা আছে আসুৰ সাধাৰণ সম্পাদকগৰাকীৰ অক্টোবৰৰ আসুৰ অধিৱেশনৰ পাছত আসুৰ উপদেষ্টা পদত থাকিবনে ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য পিছে এইবাৰ আসুৰ অধিৱেশনত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব কিমান দিনলৈ আসুত থাকিব নিৰ্ধাৰণ কৰা হ'ব সময়সীমা আৰু সেই নিৰ্দেশনা সকলোৰে ক্ষেত্ৰত প্ৰযোজ্য হ'ব যদি তেনে হয় এইবাৰ আসুৰ উপদেষ্টা পদত নাথাকিব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য আমাৰ হাতত আহি পৰা এক্সক্লুচিভ খবৰ মতে অতি শীঘ্ৰেই এটা ৰাজনৈতিক দলৰ কেইবাজনো নেতা কৰ্মী আসুৰ হ'বলগীয়া ৰাজনৈতিক দলত যোগদান কৰিব বিজেপিক পৰাভূত কৰিবলৈ বৰ্তমান কঁকালত টঙালি বান্ধিছে সাংসদ অজিত কুমাৰ ভূঞাৰ নেতৃত্বত আঞ্চলিক গণ মৰ্চাই বাৰম্বাৰ আসুক মিত্ৰতাৰ বাবে আঞ্চলিক গণ মৰ্চাই অনুৰোধ জনাইছে যদিও আসুৱে বিচৰা নাই তেওঁলোকৰ লগত একেখন মঞ্চত থিয় হ'বলৈ তেখেতসকলৰ উৎপত্তি যিটো ক্ষণ বা তেখেতসকলৰ সমাজ জীৱনত কাম কৰিবৰ কাৰণে যিসমূহ দলৰ লগত তেওঁলোকে একত্ৰিত হৈছে সেই দলসমূহৰ লগত আমাৰ যথেষ্ট পাৰ্থক্য আছে ইপিনে কংগ্ৰেছৰ লগত মিত্ৰতাৰ প্ৰশ্নই নুঠে বুলি মন্তব্য কৰিছে আসুৰ সভাপতি দীপাংক নাথে 15 বছৰীয়া কংগ্ৰেছৰ অপশাসন সেই কথা অসমৰ জনসাধাৰণে নিশ্চকুৰে দেখিছে সেই সময়ত অসম চুক্তি সন্দৰ্ভত বহু সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিলহেঁতেন কাৰণ দিল্লীতো কংগ্ৰেছ আছিল ইয়াতো কংগ্ৰেছ আছিল সেই সময়ত তৰুণ গগৈ চৰকাৰৰ ব্যৰ্থতাৰ বাবেই এই চৰকাৰ আহিছিল গতিকে আমি কাক বিশ্বাস কৰিম সেইকাৰণেই এটা জাতীয়তাবাদী শক্তি লাগে পিছে এতিয়া প্ৰশ্ন হৈছে আসুৰ ৰাজনৈতিক দলত ৰাইজে কিমান আশ্বাসত ল'ব সেয়া আহিবলগা সময়ে ক'ব ভিডিঅ' জাৰ্নেলিষ্ট কংকনৰ সহযোগত ববিতা গগৈ ৰিপৰ্ট প্ৰাগ নিউজ